মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় অসমীয়াৰ স্বৰ বৰ্ণ আৰু ব্যঞ্জন বৰ্ণৰ সৈতে চিনাকি হৈছা। এই বৰ্ণকেইটাৰ ভিতৰত কেইটামান বৰ্ণ মাত্ৰাযুক্ত আৰু কেইটামান বৰ্ণ মাত্ৰাহীন। গতিকে চাওঁচোন আহা, মাত্ৰা মানে কি আৰু কোনকেইটা বৰ্ণত মাত্ৰা থাকে আৰু কোনকেইটা বৰ্ণত মাত্ৰা নাথাকে। এই বৰ্ণ দুটা তোমালোকে নিশ্চয় চিনি পাইছা। প্ৰথমটো বৰ্ণ ক আৰু দ্বিতীয়টো বৰ্ণ ণ। দুয়োটা বৰ্ণৰ মাজত অলপো মিল নাই। ক বৰ্ণটোৰ ওপৰত এডাল আঁচ আছে, আনহাতে ণ বৰ্ণটোৰ ওপৰত একো আঁচ নাই। তেনেদৰে এই বৰ্ণ দুটালৈও মন কৰাচোন। প্ৰথমটো বৰ্ণ ই, ইয়াত এডাল আঁচ আছে, আনহাতে দ্বিতীয়টো বৰ্ণ উ, ইয়াত কোনো আঁচ নাই। বৰ্ণৰ ওপৰত থকা এই আঁচডালেই হৈছে মাত্ৰা। এতিয়া এই বৰ্ণ দুটালৈ মন কৰাচোন। ইয়াৰ প্ৰথমটো বৰ্ণ হৈছে বৰ্গীয় জ, ইয়াত এডাল স্পষ্টকৈ আমি মাত্ৰা দেখিছোঁ। এই মাত্ৰাডাল সম্পূৰ্ণ বৰ্ণটোৰ ওপৰত আছে। এনেকুৱা ধৰণৰ মাত্ৰাক আমি পূৰ্ণ মাত্ৰা বুলি কওঁ। গতিকে বৰ্গীয় জ হৈছে এটা পূৰ্ণ মাত্ৰা বৰ্ণ। ঠিক তেনেকৈ ক ঘ, প্ৰথম চ, দ্বিতীয় চ, বৰ্গীয় জ, মূৰ্ধন্য ত, মূৰ্ধন্য থ, মূৰ্ধন্য দ, মূৰ্ধন্য ধ, দন্ত্য ত, দন্ত্য দ, দন্ত্য ন, ফ, ব, ভ, ম, অন্তস্থ জ, র, ল, ও, মূর্ধন্য হ, দন্ত্য হ, হ, ক্ষ, দৈর, ধৈর, য। এইকেইটা হৈছে পূর্ণ মাত্রার বর্ণ। এতিয়া এই বর্ণটো চোৱাচোন। বর্গীয় জ বর্ণটোত থকা পূর্ণ মাত্রার দৰে এই খ বর্ণটোত মাত্ৰা নাই যদিও খ বৰ্ণটোৰ শেষত এডাল সৰু আঁচ তোমালোকে নিশ্চয় দেখিছা। এই আঁচডাল হৈছে অৰ্ধমাত্ৰা। গতিকে খ হৈছে অৰ্ধমাত্ৰাৰ বৰ্ণ। অৰ্ধমাত্ৰা থকা বাকী বৰ্ণকেইটা হ'ল গ, ঝ, মূৰ্ধন্য ন, দন্ত্য থ, দন্ত্য ধ, প, তালব্য শ। এতিয়া আমি মাত্ৰা নথকা বৰ্ণৰ সৈতে চিনাকি হওঁ আহা। উঙ, ণ, হস্ৰত, অনুচাৰ, বিসৰ্গ, চন্দ্ৰবিন্দু। এই বৰ্ণকেইটাৰ ওপৰত কেতিয়াও মাত্ৰা ব্যৱহাৰ কৰিব নালাগে। এতিয়া তোমালোকে দেখা এই শব্দ দুটাৰ কোনটো শুদ্ধ আৰু কোনটো অশুদ্ধ ক'ব পাৰিবানে? দুয়োটা শব্দই হৈছে কাগজ। ইয়াৰে প্ৰথমটো শব্দ শুদ্ধ আৰু দ্বিতীয়টো অশুদ্ধ, কাৰণ প্ৰথমটো শব্দত গৰ ওপৰত অৰ্ধমাত্ৰা দিয়া আছে। যিহেতু গ এটা অৰ্ধমাত্ৰাৰ বৰ্ণ, গতিকে প্ৰথম শব্দটো শুদ্ধ। আনহাতে দ্বিতীয় শব্দটোৰ গ বৰ্ণৰ ওপৰত এডাল পূৰ্ণ মাত্ৰা দিয়া আছে, সেইকাৰণে দ্বিতীয় শব্দটো অশুদ্ধ। তোমালোকেও অৰ্ধমাত্ৰাৰ বৰ্ণ লিখোঁতে কেতিয়াও পূৰ্ণ মাত্ৰা ব্যৱহাৰ নকৰিবা, নহ'লে তোমালোকৰো অশুদ্ধ হ'ব। আকৌ এই শব্দ দুটা চোৱাচোন। এই শব্দ দুটা হৈছে নাঙল। ইয়াৰে কোনটো শব্দ শুদ্ধ আৰু কোনটো অশুদ্ধ ক'ব পাৰিবানে? নিশ্চয় দ্বিতীয় শব্দটো অশুদ্ধ, কাৰণ ইয়াত উঙৰটোৰ ওপৰত এডাল পূৰ্ণ মাত্ৰা দিয়া আছে। আমি জানো যে উঙ মাত্ৰাহীন বৰ্ণ, অৰ্থাৎ উঙৰ ওপৰত কোনো মাত্ৰা নাথাকে, সেইবাবে দ্বিতীয়টো শব্দ ভুল আৰু প্ৰথমটো শব্দ শুদ্ধ। তোমালোকেও ঘৰত পূৰ্ণমাত্ৰা, অৰ্ধমাত্ৰা আৰু মাত্ৰাহীন থকা বৰ্ণৰ শব্দ লিখিবাচোন।